বস্তুটো ধুনীয়া হৈছে, এইটো ফটোগ্ৰাফীৰ কাৰণেও ভাল হয়, বাট এটা এট্ৰেকশ্যন হৈ গৈছে এতিয়া, মানুহে মালিগাঁও ফ্লাইঅভাৰ আহিব বিচাৰিবই। থাকিব আৰু লাগিছে, চেলফি উঠিলোঁ। আমি বিৰাট কষ্ট কৰিছিলোঁ ব্ৰিজখন যেতিয়া মানে হেৰি কৰি আছিলে, এতিয়া ঠিকে আছে। বহুত আমাৰ সকাহ হ'ল, কিন্তু বহুত কষ্ট কৰিলোঁ কিন্তু দেই। আমি মালিগাঁও আহি স্কুল অহা যোৱা আৰু উবেৰত কিমান পইচা উঠিল, কেতিয়াবা নাহে ৰাতি ন, প্ৰব্লেম হৈ গৈছিলে। এতিয়া একদম আজি একদম খোজ আৰু ফটো উঠিলোঁ, ভালেই লাগিল। ফটো উঠিলোঁ, এইটো থাকিব আৰু, এইটো হিচাপ নাই। বহুত খোজ দীৰ্ঘণীয়া, থেংক ইউ আৰু। আমাৰ বহুত কষ্ট হৈছিলে এইখিনি মানুহৰ, বিশেষ কৰি ল'ৰা ছোৱালী স্কুল পাতি যোৱা, এই অহা যোৱাত মানে খুব হেৰি হৈছিলে। এতিয়া অলপমান এনেকে গুৰু আৰু গোটেইখিনি। আজি ব্ৰিজ খোজ কাঢ়িম, দুবাৰ অহা যোৱা কৰিম, বাছ দুবাৰ অহা যোৱা কৰিম। বহুত ভাল লাগিছে আজি, থেংক ইউ, থেংক ইউ। অঁ নেদেখিলোঁ, নেদেখিলোঁ, টিভিতো দেখিলোঁ, আমি চালোঁ, নেদেখিলোঁ, তথাপিতো ধন্যবাদ। বহুতে আছে, বহুতে আছে, কেতিয়াবা হয়তো লগ পাম, আশা আছে আৰু। কিন্তু বহুত বহুত ধন্যবাদ একদম ইয়াৰ পৰা, একদম বহুত ধন্যবাদ। লাগিছে ফটো উঠি, ইমান ধুনীয়া, ইমান বছৰৰ ৱেইট আমাৰ, আজি ফাইনেলি আমি ব্ৰিজখন চাব পাৰিছোঁ। এইটো এটা বহুত ছাকচেছ, যোনটো মোৰ বহুত ভাল লাগিছে। এই জাষ্ট অলপ আগতে আহিছোঁ, মাৰ লগত আহিছোঁ, তো ভাবিলোঁ অলপ চাই লওঁ। আমি ঘৰ ওচৰতে আছে, চ' সেইকাৰণে অলপ ৱাকত আহি গ'লোঁ আৰু। অঁ ইমান ধুনীয়াকৈ সজাইছে, ইমান ধুনীয়া আৰ্ট যোনবোৰ কৰিছে, সেইটো দি আৰু বেছি বিউটিফাই হৈ গৈছে আমাৰ এই ব্ৰিজখন, বেছি ধুনীয়া লাগি আছে। এইবোৰ বস্তুৰ কাৰণে আৰু বেছি আমাৰ মানে বস্তুটো ধুনীয়া হৈছে, এইটো ফটোগ্ৰাফীৰ কাৰণেও ভাল হয়, বাট এটা এট্ৰেকশ্যন হৈ গৈছে এতিয়া, মানুহে মালিগাঁও ফ্লাইঅভাৰ আহিব বিচাৰিব এইবোৰ আৰ্ট ৱৰ্ক চাবলৈ। চ' ইটছ এ ভেৰি গুড থিং ডেট আৰ্টিষ্টবোৰে এটা চান্স পাইছে নিজৰ শ্ব'কেছ কৰিব টেলেণ্ট। ক'ম যে থেংক ইউ ফৰ দিছ, বিকজ ইট ৱাজ আ মাচ নিডেড থিং। আমাৰ ট্ৰাফিকটো এইটো বাঢ়ি যাই থাকিব, সেইটো এতিয়া আমি 15 ইয়াৰ্ছৰ কাৰণে এইটো প্ৰেডিক্ট কৰিছে যে আৰু ট্ৰাফিকৰ প্ৰব্লেম নহয়। চ' এইটো এটা বহুত ভাল কথা।